আহক আমি আরম্ভ করো কেনেকে ঘরতে ট্রাইপড বনাব পারি আর একো খরচ নাই আপনি ট্রাইপড ধলিয়াইকে করিব নোৱাৰে গ্যারান্টি মই দিছি আহক ভিডিওটো আরম্ভ করো ভিডিওটো পুরা চালে আপনি মানে আর ভিডিও সর দরকার নাই বেলেক এনেকুৱা এডুখৰা কাট লাগিব তলত ৰাখিবৰ কাৰণে যাৰ ওপৰত বেছটো বনিব এনেকুৱা আশা কৰিছো আপোনাৰ ঘৰত তেনেকুৱা কাট আছে নিশ্চয় আৰু এনেকুৱা এটা ডিব্বাৰ দৰকাৰ হ'ব ডিব্বা এনেকুৱা খালি ডিব্বা এই ডিব্বাটোত আপুনি কি কৰিব ইয়াতে লগাই দিব আলপিন দুটা বা তিনিটামান আলপিন ভিতৰৰ পৰা মাৰি পেলাই এনেকৈ পূৰা ফিক্সড কৰি দিব ঠিক আছে এনেকৈ বস্তুটো ফিক্সড কৰি দিলে হৈ গ'ল আপোনাৰ এতিয়া আৰু একো কাম নাই জাষ্ট মই যেনেকুৱাকৈ এই বস্তুটো লগাইছোঁ ইয়াতে দুটা বাঁহৰ দুটা বাঁহ আছে ইয়াতে এটা সৰুকৈ বাঁহ কাটিছোঁ আৰু এটা অলপ ডাঙৰকৈ কাটিছোঁ এই সৰু বাঁহটো কি কৰিব এই বেষ্টটো থমাই দিব সেই বস্তুটো আপুনি বনাই লৈছে জাষ্ট কাঠ কাঠৰ ওপৰত এটা এনেকুৱা ডিব্বা এটা ডিব্বাটোৰ ভিতৰত আপুনি আলপিন মাৰি দিছে আপুনি চাব পাৰিব মই ভিতৰৰ পৰা তিনিটামান আলপিন মাৰি দিছোঁ ইয়াতে আলপিন মাৰি দিয়াৰ পিছত এই বাঁহটুকুৰা এনেকুৱা কাটিব যিটো বাঁহ ইয়াতে মানে পুৰা ফিট হয় এনেকুৱা বাঁহটুকুৰা জাষ্ট ভিতৰত এনেকৈ সোমাই দিলে হৈ গ'ল মই পাৰিলোঁ হয় কি এই বাঁহটুকুৰা ডাঙৰকৈ দিলোঁ হয় আৰু তাৰ ওপৰতে মোবাইলটোখন ৰাখিলোঁ হয় কিন্তু এইটো অলপ মোটা হেভি হৈ যাব বেছি সেইকাৰণে মই কি কৰিলোঁ এইটো চাইজটো সৰু কৰি দিলোঁ এক ফিটৰ অলপ বেছি হ'ব এইটো কৰি দিলোঁ তাৰপিছত এইটো যিটো হল আছে ইয়াতে ইয়াতে হল আছে নহয় বাঁহৰ ভিতৰত এই হলটোত ফিট যাতে ফিটিং হয় তেনেকুৱা আৰু এডোখৰা মই বাঁহ লৈ ল'লোঁ সেই বাঁহটো যাতে ইয়াতে পূৰা ফিটিং হৈ যায় ইয়াতে ফিটিং হৈ যায় আৰু ওপৰৰ বাঁহটো ইমান ইমানখিনি ৰাখিব যাতে আপোনাৰ যিখিনি ওখকৈ বনাব বিচাৰে আপোনাৰ হাইটৰ হিচাপত বা আপুনি যিখিনি ওখ ট্ৰাইপড বিচাৰে সেইখিনি তাতে হৈ যায় ইয়াতে পূৰা বঢ়িয়াকৈ ফিটিং হৈছে আৰু জাষ্ট ওপৰত মই কি কৰিছোঁ ওপৰত একো বেছি একো কৰা নাই ইয়াতে এটা এটাচমেণ্ট আছে য'ত মোবাইলটো আপুনি ৰাখিব সেই বস্তুটো আপুনি বজাৰতে কিনি পায় মোবাইলৰ দোকানত পাই যাব 50 টকা বা 40 টকা ল'ব এই বস্তুটো আৰু ইয়াতে এটা নাট থাকে যিটো নাটত মই ইয়াতে এটা বল্ট লগাইছোঁ ভিতৰত আপুনি চাব পাৰিব বল্ট আছে ইয়াতে এটা এই বল্টটো মই কেনেকৈ ফচালোঁ বল্টটো ভিতৰত ভৰাই দিলোঁ ভৰাই দিয়াৰ পিছত মই ছাইডেৰে কি কৰিছোঁ সৰু সৰু বাঁহ কাটি আৰু এইটো টাইট কৰি দিছোঁ হাতুৰি মাৰি এইটো টাইট হৈ গ'ল এইটো ওলাই নাহে আৰু এই বস্তুটোৰ পিছত আপুনি এনেকৈ লগাই ৰাখিব পাৰিব এনেকৈ লগাই পেলাই তাৰপিছত আপুনি ইয়াতে মোবাইলটো ৰাখক এইটো আপোনাৰ ট্ৰাইপড হৈ গ'ল এতিয়া মই এনেকুৱাকৈ আৰু নতুন নতুন ভিডিঅ' লৈ আহি থাকোঁ মই কেনেকুৱা ভিডিঅ' শ্বুট কৰোঁ মোৰ পিছত আপুনি চাইছে ষ্টৰি আছে যেন দেখা পায় আজি এই ভিডিঅ'টো দেখাব নোৱাৰিলোঁ সেইবিলাক একো নাই জাষ্ট এটা গ্ৰীণ স্ক্ৰীণ হ'লেই হয় মই কেনেকৈ কৰোঁ চব ভিডিঅ' আপুনি পাই থাকে এতিয়ালৈকে যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিয়ক যাতে মোৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি পাই যায় ঠিক আছে থেংক ইউ